নমস্কাৰ পুনৰ মই আহিলোঁ বহুত উপকাৰী ভেদাইলতাৰ পাতৰ দুটা ৰেচিপি লৈ মোটামুটি আমি সকলোৱে বনাওঁ যদিও মইনো কেনেকৈ বনালোঁ তাকে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ প্ৰথমে মই মাছেৰে সৈতে আঞ্জাখন বনাওঁ সেয়ে ঠাৰিৰে সৈতে এমুঠিমান ভেদাইলতাৰ পাতৰ লগতে তাৰ আধা মই আদাৰ পাতো ল'লোঁ তাৰপিছত এইখিনি মই ভালদৰে ধুই এতিয়া সৰু সৰুকৈ কাটি ল'ম সেয়ে আদাৰ পাতখিনি আৰু ভেদাইলতাখিনি ঠাৰিৰে সৈতে মই সৰু সৰু টুকুৰাকৈ কাটি ললোঁ যাতে মোৰ গ্ৰাইণ্ড কৰিবলৈ সুবিধা হয় ভেদাইলতা আৰু আদাৰ পাতখিনি কাটি লোৱা হোৱাৰ পিছত এতিয়া মই এইখিনি গ্ৰাইণ্ড কৰিম সেয়ে গ্ৰাইণ্ডাৰৰ মই মিডিয়াম জাৰটো লৈ ললোঁ তাৰপিছত কাটি ৰখা ভেদাইলতা আৰু আদাৰ পাতখিনি ইয়াত মই লৈ ল'লোঁ কাটি লোৱা আটাইখিনি পাত জাৰটোত লোৱাৰ পিছত মই ষ্টীলৰ গ্লাছ এটাৰে ঠাণ্ডা পানী ইয়াত আধা গিলাচ লৈ ল'লোঁ তাৰপিছত ঢাকনখন মাৰি এইখিনি মই মিহিকৈ গ্ৰাইণ্ড কৰি ল'লোঁ পাতখিনি মোৰ মিহিকৈ গ্ৰাইণ্ড কৰা হৈ গ'ল তাৰপিছত জাৰটোত মই পুনৰ আধা গিলাচমান ঠাণ্ডা পানী লৈ ল'লোঁ এতিয়া মই এইখিনি চেকনিৰে চেকি ল'ম সেয়া এটা ডাঙৰ চাই বাউলত এখন চেকনি লৈ ললোঁ তাৰপিছত গ্ৰাইণ্ড কৰি লোৱা মই মিক্সাৰখিনি ইয়াত ঢালি দিলোঁ পুনৰ মই মিক্সিৰ জাৰটোত অকণমান পানী লৈ চেকনিখনত ঢালি ললোঁ তাৰপিছত হাতেৰে মই লৰাই লৰাই গ্ৰাইণ্ড কৰি লোৱা পাতখিনিৰ পৰা ৰসখিনি উলিয়াই ললোঁ ৰসখিনি উলিয়াই লোৱা হোৱাৰ পিছত মই এইখিনি ৰাখি দিলোঁ এতিয়া আঞ্জাখন বনাবৰ কাৰণে মই বাকীখিনি ৰেডি কৰি ল'ম সেয়ে মই মিডিয়াম চাইজৰ বইল কৰি লোৱা এটা আলু ডাঙৰ চাই এটা পিঁয়াজ আৰু এচামুচ থেতেলাই লোৱা নহৰু তিনিটা কাটি লোৱা জলকীয়া আৰু চাৰি পিচ মই আৰি মাছ লৈছোঁ প্ৰথমে মই নিমখ হালধি সানি মাছখিনি অকণমান ভাজি ল'ম সেয়ে গেছত এটা কেৰাহী উঠাই দিলোঁ কেৰাহীটো গৰম হোৱাত তাত মই সৰিয়হৰ তেল মাছখিনি ভাজিবৰ কাৰণে দি দিলোঁ তাৰপিছত তেল গৰম হোৱা তাত মই মাছকেই দি দিলোঁ মিডিয়াম ফ্লেমত মাছখিনি ভাজিবলৈ দি মই পিঁয়াজ আৰু আলুখিনি কাটি লওঁ সেয়ে পিঁয়াজটো মই কাটি লোৱাৰ লগতে আলুটো মই পিটিকি ল'লোঁ আলুটো পিটিকি লোৱা হোৱাৰ পিছত আনপিনেও মোৰ মাছখিনি ভজা মোটামুটি হৈ গ'ল যিহেতুকে আৰি মাছ হয় সেয়ে মাছখিনি বেছি মচমচিয়াকৈ ভাজিব নালাগে সিদ্ধ হোৱাকৈ ভাজি ল'লে হৈ গ'ল মাছখিনি ভজা হোৱাত মই নমাই ল'লোঁ মাছখিনি নমাই লোৱাৰ পিছত সেই গৰম তেলতে মই কাটি লোৱা পিঁয়াজখিনি আৰু জলকীয়াখিনি দি দিলোঁ এবাৰ লৰাই দিয়াৰ পিছত মই পিটিকি লোৱা আলুখিনিও ইয়াত দি দিলোঁ তাৰপিছত এইখিনি মই লৰাই লৰাই হাই ফ্লেমতে ভাজি থাকিলোঁ অকণমান টাইম এনেকৈ লৰাই লৰাই ভাজি থকাৰ পিছত গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ল'লোঁ এনেকৈ লৰাই লৰাই ভাজি থকাৰ মাজতে ইয়াত মই প্ৰয়োজন অনুযায়ী সৰু চামুচ এখনেৰে নিমখ দি দিলোঁ নিমখৰ লগতে মই প্ৰয়োজন অনুযায়ী ইয়াত হালধিও দি দিলোঁ নিমখ আৰু হালধিৰ পৰিমাণ মই অকণমান বেছিকৈ দিছোঁ যিহেতুকে মই আঞ্জা বনাম নিমখ আৰু হালধি দি এইখিনি মই এক ডেৰ মিনিটমান মিডিয়াম ফ্লেমতে ভালদৰে ভাজি ললোঁ আলু আৰু পিঁয়াজখিনি ভালদৰে ভজা খাই অহাত ইয়াত মই চেকি ৰখা ভেদাইলতা আৰু আদাৰ পাতৰ ৰসখিনি ঢালি দিলোঁ ৰসখিনি ঢালি দিয়াৰ পিছত পুনৰ মই বাতিটোত অকণমান পানী লৈ ইয়াত দি দিলোঁ তাৰপিছত গেছৰ ফ্লেমটো হাই কৰি আঞ্জাখন মই উতলিবলৈ দিলোঁ উতলিবলৈ ধৰা আঞ্জাখন মই হেতাৰে ভালদৰে লৰাই দিলোঁ ভালদৰে লৰাই দিয়াৰ পিছত আঞ্জাখন মই পুনৰ উতলিবলৈ দিলোঁ এক মিনিটমান উতলাৰ পিছত আঞ্জাখন মই পুনৰ লৰাই দিলোঁ লৰাই দি পুনৰ মই উতলিবলৈ দিলোঁ এনেকৈ মই পুনৰ এক ডেৰ মিনিটমান আঞ্জাখন উতলালোঁ তাৰপিছত ঘন হ'বলৈ ধৰাত ইয়াত মই ভাজি ৰখা মাছকেইপিচ দি দিলোঁ মাছকেইপিচ দি মই আঞ্জাখন ভালদৰে লৰাই দিলোঁ লৰাই দি পুনৰ মই উতলিবলৈ দিলোঁ এক ডেৰ মিনিটমান এনেকৈ মাজে মাজে লৰাই থাকি উতলাৰ পিছত মোৰ আঞ্জাখন নমাবৰ হৈ গ'ল সেয়ে মই উতলি থকা আঞ্জাখনত থেতেলাই ৰখা নহৰু চামুচ দি দিলোঁ নহৰুখিনি দি মই আঞ্জাখন লৰাই দিলোঁ আৰু গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এটা বাউলত আঞ্জাখন মই নমাই ল'লোঁ সাধাৰণভাৱে বনোৱা ভেদাইলতা আৰু আদাৰ পাতৰ আঞ্জাখন বহুত উপকাৰী হোৱাৰ লগতে সোৱাদ ভৰাও হয় এতিয়া মই মুগৰ দাইলৰ সৈতে ভেদাইলতাৰ পাতৰ পকৰা ৰেচিপিটো বনাম সেয়ে মিডিয়াম কাপ এটাৰে হাফ কাপ মই মুগ দাইল ভালদৰে ৱাছ কৰি দুঘণ্টামানৰ কাৰণে তিয়াই ৰাখিছিলোঁ তিয়াই ৰখা মুগ দাইলখিনি মই ভালদৰে ৱাছ কৰি লৈ এখন চেকনিত লৈ ল'লোঁ আৰু ফ্ৰেছ মই এমুঠিমান ভেদাইলতাৰ পাত লৈছোঁ এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ সৰু জাৰটো মই লৈ ল'লোঁ তাৰপিছত মুগ দাইলখিনি মই জাৰটোত লৈ ল'লোঁ তাৰপিছত ইয়াত মই দুটা কেঁচা জলকীয়া ভাঙি লোৱাৰ লগতে এখন সৰু চামুচেৰে আধা চামুচ মই প্ৰয়োজন অনুযায়ী নিমখ লৈ ল'লোঁ নিমখখিনি লৈ মই এইখিনি গ্ৰাইণ্ড কৰিবলৈ দিলোঁ দাইলখিনি একেবাৰে মিহিকৈ গ্ৰাইণ্ড কৰিব নালাগে অকণমান হাতত লগাৰ নিচিনা হ'লে হৈ গ'ল গ্ৰাইণ্ড কৰি লোৱা দাইলখিনি মই এটা ডাঙৰ বাউলত উলিয়াই ললোঁ গ্ৰাইণ্ড কৰি লোৱা দাইলখিনি উলিয়াই লোৱা হোৱাৰ পিছত এতিয়া মই ধুই থোৱা ভেদাইলতাৰ পাতখিনি মিহিকৈ কাটি ল'ম সেয়ে এখন ডিছত মই ভেদাইলতাৰ পাতখিনি মিহিকৈ কাটি ল'লোঁ আৰু পাতখিনিৰ লগতে মই এটা ডাঙৰ চাই পিঁয়াজো ইয়াত কাটি ল'ম সেয়ে বাকলি এৰুৱাই ভালকৈ ধুই লোৱা পিঁয়াজটো মই মিহি মিহিকৈ কাটি ল'ম ভেজিটেবল পিলাৰখনেৰে আমি পিঁয়াজ কেনেকৈ মিহিকৈ কাটিব পাৰোঁ তাক মই দেখুৱালোঁ সেয়ে গ্ৰাইণ্ড কৰি লোৱা দাইলখিনিত মই কাটি লোৱা ভেদাইলতাৰ পাত আৰু পিঁয়াজখিনি লৈ ল'লোঁ তাৰপিছত প্ৰয়োজন অনুযায়ী ইয়াত মই অকণমান হালধি ল'লোঁ যিহেতুকে মোৰ আগতে নিমখ দিয়া আছে সেয়া আৰু নিমখৰ প্ৰয়োজন নহ'ল দাইলখিনিৰে সৈতে মই পাত আৰু পিঁয়াজখিনি ভালদৰে এখন চামুচেৰে মিহলি কৰি ল'লোঁ এতিয়া পকোৰাখিনি ভাজিবৰ কাৰণে গেছত মই এটা কেৰাহী উঠাই দিলোঁ কেৰাহীটো গৰম হোৱা তাত মই পকোৰাখিনি ভাজিবৰ জোখেৰে সৰিয়হৰ তেল দি দিলোঁ তেল গৰম হোৱা তাত মই দাইল আৰু পাতৰ পেষ্ট কেইটামান এচামুচৰ জোখেৰে দি দিলোঁ তেলত কেইটামান দিয়াৰ পিছত মই গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'লোঁ অকণমান টাইম মিডিয়াম ফ্লেমত ভজাৰ পিছত গেছৰ ফ্লেমটো মই ল' মিডিয়াম কৰি ল'লোঁ তাৰপিছত বিছ ছেকেণ্ডমান এইখিনি এইফালে ভজাৰ পিছত মই পকৰাকেইটা ওলটাই দিলোঁ পুনৰ আধা মিনিটমান এইফালে ভজাৰ পিছত মই হেতাৰে পকোৰাকেইটা অকণমান হেঁচি হেঁচি দি লৰাই থাকিলোঁ তাৰপিছত পকোৰাকেইটা মই ওলটাই দিলোঁ পুনৰ এইফালে মই অকণমান হেতাৰে হেঁচি হেঁচি পকোৰাকেইটা ভাজিলোঁ তাৰপিছত পকোৰাকেইটা অকণমান মচমচীয়া আৰু ধুনীয়া ৰং হৈ অহাত মই গেছৰ ফ্লেমটো অকণমান বঢ়াই দিলোঁ এইবাৰ মিডিয়াম ফ্লেমত ঘনাই লৰাই থাকি পকোৰাকেইটা অকণমান টাইম ভজাৰ পিছত মোৰ নমাবৰ হৈ গ'ল সেয়ে তেলৰ পৰা মই পকৰাকেইটা উঠাই ললোঁ এনেকৈ মই বাকীখিনি পকোৰাও ভাজি ল'লোঁ ভেদাইলতাৰ এই ৰেচিপিটা চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আজিলৈ ধন্যবাদ